প্ৰতাৰণা কৰিলে আৰু প্ৰতাৰণা মানে এইটো যিটো যিটো প্ৰক্ৰিয়াৰে মানে প্ৰতাৰণা কৰিলে এইটো বৰ মানে বহুত দুখজনক লজ্জাজনক আৰু অপমানজনক অসম সন্মিলিত মৰ্চাক মানে মোৰ লগতে কাৰণ কিয় আমি এটা মৰ্চা বনাইছিলোঁ এটা বিশেষ উদ্দেশ্য আগত ৰাখি আৰু আমাৰ এটা প্ৰতিশ্ৰুতি আছিলে এই বিশেষ উদ্দেশ্য ৰাখি আমি যেতিয়া মৰ্চা বনালোঁ তাত এটা ডিছকাশ্যন হ'ল আলোচনা হ'ল ডেমক্ৰেটিকভাৱে আলোচনা হ'ল গণতান্ত্ৰিকভাৱে আলোচনা হ'ল আলোচনা হৈ কংগ্ৰেছে নিজেই ক'লে যে এটা এটা ছিট আমি এৰি দিম বিৰোধীক প্ৰথমতে কোনটো ছিট এৰি দিব ঠিক হোৱা নাছিলে কাৰণ বঙাইগাঁও বিচাৰিছিল অখিল গগৈ ডাঙৰীয়াই আমি বিচাৰিছিলোঁ বিহালী তাৰপিছত কংগ্ৰেছে ক'লে আমি এটা ছিট এৰি দিম তাৰপিছত ক'লে এটা ছিট এৰি দিয়াৰ পিছত অখিল গগৈ ডাঙৰীয়াই ক'লে যে আমি আমি আমাৰটো উদ্ধাৰ কৰিছোঁ আমি হাঁ বিহালীটো চি পি এমলৈকে এৰি দিয়ক আমি নেখেলোঁ তেতিয়া আল্টিমেটলি ঠিক হ'ল যে বিহালীটো এৰি দিয়া হ'ব গতিকে আৰু বিহালীটো যদি এৰি দিয়া হ'ব তেতিয়া সন্মিলিত মৰ্চাৰ সকলোৱেতো সমৰ্থন জনালে যে বিহালীটো এৰি দিব লাগে এই গোটেইখিনি হোৱাৰ পিছত তেওঁলোকে কিন্তু আনুষ্ঠানিকভাৱে ঘোষণা নকৰে চাৰিটা ছিট কৰিলে আমাৰটো নকৰিলে এইটো বিহালীটো নকৰিলে ওলোমাই ৰাখিলে হ'ব বুলি ক'লে কাইলৈ দিম পৰহিলৈ দিম আছে আমি আল্টিমেটাম দিলোঁ তো আল্টিমেটাম দিয়াৰ পিছত তেওঁলোকে লাষ্টত ক'লে যে প্ৰাৰ্থী সলনি কৰিব লাগিব তেতিয়া প্ৰাৰ্থীয়ে সলনি কৰি দিলোঁ আমি আমি ক'লোঁ ঠিক আছে আমাৰ ঐক্য মঞ্চ থাকক হয় নাই কাৰণ কিয় মোক লৈ ঐক্য মঞ্চ ভাগি যাব নহ'লে তেওঁলোকে কংগ্ৰেছ দলে যেতিয়া কৈ আছে যে আপোনালোকে প্ৰাৰ্থীটো সলনি কৰি দিয়ক আৰু তেতিয়া আমাৰ সন্মিলিত মঞ্চৰ যিবিলাক অন্যান্য অংশীদাৰ দল আছিলে তেওঁলোকেতো মান্তি হোৱা নাছিলে তেওঁলোকে কৈছে যে এটা দলৰ ভিতৰুৱা কথাত কংগ্ৰেছ দলে কেনেকৈ হস্তক্ষেপ কৰিব হয় নাই আমি এটা পাৰ্টিক ছিট দিছোঁ তো তেওঁলোকে কাক দিব তেওঁলোকে পাৰ্টি ঠিক কৰিব যদি কংগ্ৰেছ দলে ঠিক কৰি দিবলগীয়া হয়তো তেওঁলোকে হ'ব তেওঁলোকৰ প্ৰতিটো হেৰি থাকি যাব আৰু এইটো ডাঙৰ ডাঙৰ কথা হ'বতো কাইলৈ লুৰিণজ্যোতি গগৈ ডাঙৰীয়া দলে যাক দহটা ছিট দিলে আৰু কোন কোন হ'ব এইটো কংগ্ৰেছে ঠিক কৰি দিব এইটো এবাৰ কথা হ'ব নোৱাৰে তথাপিতো তেওঁলোকে গতিকে তেওঁলোকে দৃঢ় হৈ গ'ল এইটো এইটো ভুল কথা আমি নামানো বুলি তেতিয়া এলায়েন্স লগে লগে ভংগ হোৱাৰ উপক্ৰম হ'ল ৰাতি 11:30 বজাত তাৰপিছত মোক ফোন কৰিলে তে মই গোটেই ৰাতি চিন্তা কৰিলোঁ কথাটো হাঁ ৰাতি 11:00 মতে সন্মিলিত মঞ্চ ভংগ তে মই ৰাতি চিন্তা কৰি পেলাই গ'লে এইটো মোলৈ যদি ব্লেম যাব গতিকে মই ক'লোঁ ঠিক আছে মই নেখেলোঁ ইলেকশ্যন হৈ গ'ল হৈ গ'ল তাৰ আমাৰ প্ৰাৰ্থী বিচাৰিলে আমি প্ৰাৰ্থীৰ তালিকাও দিলোঁ কেইবাজনো মানুহ নাম দিছোঁ আমি তাৰপিছত তেওঁলোকে আচলতে সেইবিলাক অজুহাত আছিলে প্ৰাৰ্থী তালিকা দিয়াৰ পিছতো তেওঁলোকে আৰু আমাৰ লগত কোনো যোগাযোগ নকৰিলে ফোন অফ কৰি দিলে তাৰপিছত কালি তাকেতো এইটো ৰাম ঠকন মই কৈছোঁ ৰাম ঠকনে মাজত এতিয়া অনলাইন ট্ৰেডিং এটা আছিলে যে কি ৱাই বি ৱাই নাই ৱাই বি ৱাই যিটো কাইদাত ঠগিলে ন সেইটো কাইদাতে ঠগিলে আচলতে যিগৰাকী কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰিলে এই পৰ্যন্ত কিন্তু তেওঁ কংগ্ৰেছৰ পাৰ্টীৰ সদস্য কি ক'ব না এইটোতো আৰু বেয়া কথা মানে তেওঁলোকৰ দলৰ কাৰণেও এইটো বেয়া কথা আৰু আমাৰ অসমৰ গণতান্ত্ৰিক পৰম্পৰাৰ কাৰণেও বেয়া কথা দেশৰ কাৰণেও বেয়া কথা কাৰণ এতিয়া যদি তেনেকুৱা হয় আপুনি চাওক যদি যিসকল মানুহে পলিটিক্সত আছে তেওঁলোকৰ এটা পলিটিকেল বেকগ্ৰাউণ্ড থাকিব লাগে তেওঁলোকৰ এটা ছ'চিয়েল বেকগ্ৰাউণ্ড থাকিব লাগে সামাজিক ভূমিকা হয় নহয় তো এতিয়া যদি এনেকুৱা হৈ যায় যে পলিটিকেল পাৰ্টিবিলাক যদি টিকট বেচাৰ দোকান যদি হৈ যায় মই খোৱাই বয়ে টকা ঘটিলোঁ চুৰ কৰি হওক ডকাইত কৰি হওক যেনেকৈ হ'লেও মই পইচা ঘটিলোঁ আৰু পইচা ঘটি পেলাই এখন দোকানত গ'লোঁ আৰু তাৰপৰা মোক টিকেট এটা দিয়ক বুলি ক'লোঁ তো এনেকৈ দেশৰ কেনেকৈ হ'ব দেশৰ কাম কেনেকৈ হ'ব আমি যিটো বিচাৰি আছোঁ ন আজি মই কৈছোঁ গণতন্ত্ৰৰ আটাইতকৈ ডাঙৰ সংকটটো হৈছে সেইটোৱেই আপুনি কংগ্ৰেছৰ পৰা উঠিব বিজেপি কিনি লৈ যাব আপুনি কিয়াবা উঠিব আপোনাৰ আমুকে কিনি লৈ যাব তো ৰাইজে ভোট দিয়ে কাৰোবাক কোনোবা চৰকাৰ বনাই কোনোবাই তো এইটো আমাৰ গণতন্ত্ৰৰ ডাঙৰ সংকট আটাইতকৈ তো এই সংকটটোৰ মূল কাৰণ হৈছে পইচা পইচাই লাহে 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 এতিয়া ৰাজনীতিত এটা মুখ্য ভূমিকা ল'বলৈ আৰম্ভ কৰিছে যিটোৰ বিৰুদ্ধে আমাৰ এলায়েন্স এই যে পইচাৰ ভূমিকাটোক আমি কৰ্তন কৰিব লাগিব ন যিটোৰ বিৰুদ্ধে আমাৰ এলায়েন্স এতিয়া যদি ইলেকশ্যনৰ টিকেট দিওঁতেই যদি পইচাৰ ভূমিকা লয় তে এইটো এইটো কোনো অৰ্থহীন কথা হৈ গ'ল এইটোতো দেশৰ কাৰণে বিপদজনক মই ভাবোঁ মানুহে এইটো হাত চাপৰি মাৰি আছে কোনোবাই কোনোবাই হয়তো কোনোবাই পইচা অলপ ভাগ পাম বুলি টোপলা পাম বুলি হয় নাই বহুতে তেওঁলোকে হাত চাপৰি মাৰি আছে কিন্তু দেশৰ ভৱিষ্যতৰ কাৰণে কিন্তু এইটো বহুত বিপদজনক আমি যিবিলাক কথা ইলেকশ্যনৰ আগত পাতি আছিলোঁ ন আজি নিবনুৱা সমস্যা আমাৰ ইয়াত চাকৰি বাকৰি নাই স্কুলবিলাক বন্ধ হৈ গৈছে সেইবিলাকতো অৰ্থহীন হৈ যাব ন ভৱিষ্যতে ঐক্য মঞ্চ থাকিবনে ভৱিষ্যতে ঐক্য মঞ্চ থাকিবনে এতিয়া আজি আজি এতিয়া এতিয়া ঘটনা এটা পৰাটো আৰু কেনেকৈ থাকিব পূৰা পুৰি এটা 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 সন্মিলিত মঞ্চৰ সকলো দলক যি ধৰণৰ অপমানজনকভাৱে অপমানজনকভাৱে তেওঁলোকে যিটো কাম কৰিলে ন তো এইটো এটাতো প্ৰশ্নবোধক আহিয়ে গৈছে ন কেনেকৈ থাকিব 26ত আপোনাক প্ৰাৰ্থিত্ব দিয়াৰ কথা কৈছে এতিয়া দিব নোৱাৰিলে 26ত কেনেকৈ দিব ডেৰ বছৰৰ কাৰণে তেওঁলোকে কৈছে ডেৰ বছৰৰ কাৰণে উঠিব নালাগে তো ডেৰ বছৰৰ কাৰণে তেওঁলোক নুঠিলেনো কি হয়
হ্যাঁ উল্টাটো প্রশ্নটো মইটো কৰিব পাৰো ন ইতিমধ্যে আপোনালোকে বিহালি টাকা আৰু মই আৰু এটো মূল কথা নহয় নহয় তেওঁলোকে ডিবেটটো শিফট কৰিবলৈ বিচাৰিছে এইটো বিৰোধী দলে কৈছিলে যে মিত্ৰ দলক এটা এটা হ'লেও আসন দিব লাগে বিজেপিয়ে নিজৰ মিত্ৰ দলক দুখন আসন এৰি দিছে তো কংগ্ৰেছে মিত্ৰ দলক এখন হ'লেও আসন এৰি দিব লাগে এইটো মিত্ৰ দলৰহে কথা যে এলায়েন্সত এটা বাৰ্তা যাব ছাব্বিছৰ কাৰণে বাৰ্তা যাব ইয়াত বিবেক দাসৰ কথাটো হয় নাইতো বিবেক দাস পাৰ্টি হ'ব নহয় মইতো পাৰ্টিৰ পৰা ওলাই দিলোঁ হয় নাই আৰু দুৰ্বল পাৰ্টিজনক আকৌ ছাব্বিছত কিয় দিব লাগে টিকেট